আৰু তেখেতে ট্ৰায়াৰ্ড সৃষ্টি কৰে ট্ৰায়াৰ্ড মানে কি জানা ট্ৰাই মানে কি তিনিটা হয়নে ট্ৰাই মানে কি তিনিটা সো তেওঁলোকে তিনিটাকে এটা হেৰিত তিনিটা ঘৰ বনাই তিনিটা ঘৰত তিনিটা বেলেগ বেলেগ মৌল ৰাখিছিল কিন্তু মৌলবিলাক তেওঁ যেনেকৈ ৰখা নাছিলে এটা ট্ৰায়াৰ্ড এটা কি হয় ট্ৰায়াৰ্ড মানে কি তিনিটা ডবাইনে কি কৰিছিলে তেতিয়া সেইখিনি সময়ত প্ৰকৃতিত যিমানবিলাক মৌলৰ সৃষ্টি হৈছিলে সেই মৌলবিলাকক ডবাইনাৰে এটা ট্ৰায়াৰ্ডত বিভক্ত কৰিব বিচাৰিছিল আৰু সেই ট্ৰায়াৰ্ডত কি থাকিব তিনিটা ঘৰ থাকিব বা তিনিটা ভাগ থাকিব আৰু প্ৰত্যেকটো ভাগত তেওঁ এটাকৈ মৌল ৰাখিছিল কিন্তু এনেকুৱা নহয় যে যিকোটা মৌল আনিলে তেওঁ ট্ৰায়াৰ্ডত থৈ দিলে সেই মৌলবিলাকক কিছুমান ধৰ্ম মিলিব লাগিব ধৰ্মবিলাক মিলিলেহে সেই মৌলবিলাক তেওঁ কি কৰিছিল ট্ৰায়াৰ্ডত ৰখাব পাৰিছিল এনে যিটি মৌল ৰখাব পৰা হোৱা নাছিলে তেওঁ কেনেকৈনো কৰিছিল আমি চাওঁ আহা চাবা এইটো আছিল ডবাইনৰ এটা ট্ৰায়াৰ্ড ঠিক আছে ইয়াত তিনিটা মৌল আছে প্ৰথমটো মৌল কি লিথিয়াম দ্বিতীয়টো মৌল কি সোডিয়াম তৃতীয়টো মৌল কি পটাছিয়াম ঠিক আছে লিথিয়াম সোডিয়াম পটাছিয়াম ওকে তেওঁ মানে আলটিমেটলি যদি মই এনেকৈ ঘৰ এটা বনাব চাওঁ তেওঁ কি কৰিছিলে তেওঁ প্ৰথমতে ৰাখিছিল লিথিয়াম কি ৰাখিছিল লিথিয়াম প্ৰথমতে লাগিল লিথিয়াম তাৰপিছত লাগিল সোডিয়াম তাৰপিছত পটাছিয়াম ঠিক আছে কি আছিল লিথিয়াম সোডিয়াম এণ্ড পটাছিয়াম তেওঁ ৰাখি কি কৰিলে তেওঁলোকে এই পাৰমাণৱিক ভৰবিলাক 6.9 আৰু এইটো 39.1 এইটো 23 তেওঁ কি কৰিলে গম পোৱা তেওঁক চাবাচোন কি কৰিলে তেওঁ কেনেকৈ বনালে মই যে ক'লোঁ যে যিকোনো মৌলকে আমি ৰাখিব পৰা নাছিলোঁ তেওঁ কি কৰিছিল তেওঁ চাইছিল যে কি লিথিয়ামৰ পাৰমাণৱিক ভৰ কিমান 6.9 পটাছিয়ামৰ কেন 39.1 প্লাছ কৰাচোন তেওঁ কি কৰিছিল লিথিয়ামৰ প্ৰথমটো দ্বিতীয় মৌলটো প্লাছ কৰিলে লিথিয়ামৰ 6.9 আৰু পটাছিয়ামৰ কিমান আছিল 39.1 প্লাছ কৰিলে কিমান হয় 9 একে 10 9 একে 15 একে 16 3 একে 4 46 হয়নে তাক যদি মই এটা গড় উলাই দিওঁ দুটা মৌল কৰিছোঁ তাৰ গড়টো যদি উলিয়াও মানে দুটা মৌলৰ পাৰমাণৱিক ভৰৰ গড়টো ঠিক আছে প্ৰথমটো আৰু দ্বিতীয় মৌলটোৰ যিটো পাৰমাণৱিক ভৰ দিয়া থাকে তাৰ যদি মই গড় উলিয়াও গড় কেনেকৈ উলিয়াই যিমানটা মৌল আছে সেই মৌলবিলাকৰ মানবিলাক যোগ কৰা আৰু তাক কি কৰিবা সেই যোগফলটোক যিমানটা মৌল আছিল সেইটোৱে মানে হৰণ কৰা ইয়াত আমি দুটা মৌল এইটো পাৰমাণৱিক ভৰ এইটো লিথিয়ামৰ আছিলে এইটো তোমালোকৰ পটাছিয়ামৰ আছিলে হয়নে এইটো প্লাছ কৰিলোঁ প্লাছ কৰি কেনে কিমান পালোঁ 46 আৰু দুটা মৌল আছে তুই ডিভাইড কৰিছোঁ ডিভাইড কৰোঁতে কি পাইছে গম পোৱা 23 পাইছে হয়নে আৰু যদি ভালকৈ চাই 23 একজেক্টলি কি হয় গম পোৱা নে সোডিয়ামৰ পাৰমাণৱিক ভৰৰ সমান মানে ইয়াৰ পৰা আমি কি গম পালোঁ তেওঁ যিটো ট্ৰায়াল বনাইছিল তাত তিনিটা মৌল আছিলে প্ৰথম ট্ৰায়ালটোত লিথিয়াম সোডিয়াম পটাছিয়াম তাত লিথিয়াম আৰু সোডিয়ামৰ যিটো এটমিক মাছ সেইটো যদি প্লাছ কৰোঁ প্লাছ কৰিলে কি পাম সোডিয়ামৰ পাৰমাণৱিক ভৰটো পাওঁ মানে প্ৰথম দুটা মৌলৰ পাৰমাণৱিক ভৰৰ গড়টো তৃতীয় মৌলৰ সমান হ'ব লাগে সেইটোৱে আছিল ডবাইনৰ ট্ৰায়াৰ্ডৰ মেইন কনচেপ্টটো তো সেইকাৰণে তেওঁ এনেকৈ পাৰমাণৱিক ভৰবিলাক উলিয়াই তেওঁ কি কৰিলে তোমালোকৰ ডবাইনাৰ ট্ৰায়াৰ্ডটো বনাব চেষ্টা কৰিছিল আৰু এইকাৰণে এনেকুৱা ট্ৰায়াল বনোৱাৰ কাৰণে তেওঁৰ নামেৰে কি কোৱা হয় ডবাইনাৰ ট্ৰায়াল বুলি কোৱা হয় ঠিক আছে বুজি পাইছা সকলোৱে এইখিনিলৈ চ' যেতিয়া ডবাইনাৰ ট্ৰায়াল বনালে তেওঁ তেতিয়ালৈ গোটেইবিলাক মৌলক কিন্তু ট্ৰায়াৰ্ডত ৰাখিব পৰা হোৱা নাছিল কাৰণ গোটেইবিলাকৰ ধৰ্মবিলাক নিমিলে নহয় ইয়াত লিথিয়াম সোডিয়াম পটাছিয়াম মিলি থাকে সকলোৰে নিমিলিবও পাৰে চ' তেতিয়া তেওঁ কি কৰিছিল তেওঁ যেতিয়া বনালে তেওঁ দেখিলে যে কি তেতিয়া যিমানখিনি মৌল সৃষ্টি হৈছিলে তাৰ ভিতৰত তেওঁ মাত্ৰ সেই মৌলবিলাকৰ পৰা তিনিটাহে ট্ৰায়াৰ্ড বনাব পাৰিলে কেইটা ট্ৰায়াৰ্ড বনাব পাৰিলে তিনিটা কি ট্ৰায়াৰ্ড চোৱাচোন চ' তেতিয়া ডবাইনাৰ টোটেল তেতিয়ালৈ কেইটা ট্ৰায়াৰ্ড পাইছিলে তিনিটা ট্ৰায়াৰ্ডত এটা ট্ৰায়াৰ্ডত তিনিটাকৈ মৌল টোটেল 9টা মৌলক তেওঁ ট্ৰায়াৰ্ডত বিভক্ত কৰিব পাৰিছিল তেতিয়ালৈ যিমানখিনি মৌল আৱিষ্কাৰ হৈছিল তো প্ৰথমটো ট্ৰায়াৰ্ডত কি ৰাখিছিল যে আমি এতিয়া ডিছকাছ কৰিলোঁ লিথিয়াম সোডিয়াম আৰু পটাছিয়াম যদি চোৱা লিথিয়াম আৰু পটাছিয়ামৰ যদি তুমি পাৰমাণৱিক ভৰটো ওলাই যোগ কৰি তাৰ গড় ওলোৱা এইটো পাবা একেদৰে কেলছিয়াম ষ্ট্ৰনছিয়াম আৰু বেৰিয়াম চ' কেলছিয়াম আৰু তেওঁ যদি কেলছিয়াম আৰু বেৰিয়ামৰটো যদি প্লাছ কৰে আৰু 2ৰে ডিভাইড কৰে তেওঁ কি পাব ষ্ট্ৰনছিয়ামৰ পাৰমাণৱিক ভৰটো পাই যাব তোমালোকে যে কৰি চাব পাৰে এইটো আৰু প্লাছ কৰিলে তাৰ যদি গড় উলিয়ালে এই ছেকেণ্ডটো পাই যাব সেইকাৰণে এইটো আছিল আৰু থাৰ্ডটো কি আছিল ক্লৰিন ব্ৰমিন আৰু আয়ডিনৰ পাৰমাণৱিক ভৰটো উলিয়াই যদি তেওঁ প্লাছ কৰি তাৰ যদি গড় উলিয়াই তেওঁ কি পাব ব্ৰমিনৰ পাৰমাণৱিক ভৰটো পাব
সো এই তিনিটা আছিল তেতিয়া প্ৰথমবাৰ যেতিয়া প্ৰথম যিজন বৈজ্ঞানিক ডবাইনেৰে ষ্টাৰ্ট কৰিছিল তেখেতে এই তিনিটা ট্ৰায়াৰ্ড পাইছিলে গম পালা সো পৰীক্ষাত সুধিব পাৰে ডবাইনেৰে প্ৰথমতে কেইটা ট্ৰায়াৰ্ড উলিয়াইছিলে তিনিটা ট্ৰায়াৰ্ড উলিয়াইছিলে আৰু কি পৰীক্ষাত গোটেই নাম লিখিব নিদিয়ে দিব যে কি লিথিয়াম সোডিয়াম আৰু পটাছিয়াম ডবাইনৰ ট্ৰায়াৰ্ডত অন্তৰ্ভুক্ত আছিল নে নাই এনসাৰ কি হ'ব আছিল সো পাৰিলে এই নটা মৌলৰ নামটো মনত ৰাখিবা তোমালোকৰ এই পাৰমাণবিক ভৰবিলাক ইমান ইম্পৰ্টেন্ট নহয় কিন্তু মৌলবিলাকৰ নামটো বহুত ইম্পৰ্টেন্ট এইখিনি মনত ৰাখিব লাগিব ঠিক আছে আৰু তোমালোকক যদি সুধে কি তেওঁৰ ট্ৰায়াৰ্ডৰ হেৰিটো কি আছিলে বিশেষ মানে তোমাৰ তেওঁ মেইন হেৰিটো কি আছিল তেওঁ দেখিছিল যে কি প্ৰথম মৌলটো আৰু তৃতীয় মৌলটো পাৰমাণবিক ভৰৰ গড়টো দ্বিতীয় মৌলৰ পাৰমাণবিক ভৰৰ সমান হয় সেইকাৰণে এইবিলাকক ট্ৰায়াৰ্ড হিচাপে বিভক্ত কৰিব পাৰিছিল ওকে ডবাইনাৰ বুজি পালা এটা কথাটো হ'ল যেতিয়া ডবাইনাৰে এই কামখিনি কৰি আছিল তেতিয়াতো প্ৰকৃতিত অকল এই 9টা মৌলই নাছিল ন আৰু তাতকৈ বেছি মৌল আছিল থাকে নিশ্চয় হয় নহয় সো অবভিয়াছলি আছিল তো তেতিয়া আসলতে তেওঁ মাত্ৰ এই 9টা মৌলক ট্ৰায়াৰ্ডত কিয় বিভক্ত কৰিব পাৰিলে কাৰণ এই 9টা মৌলৰ তেওঁ যিখিনি তেওঁ যে সূত্ৰ দিয়ে সূত্ৰমতে এই 9টা মৌলে এই সূত্ৰটো ফলো কৰিছিল কিন্তু তাৰ বাহিৰে যিমানবিলাক মৌল আছিল সেইবিলাক মৌলৰ এই মৌলবিলাকে এইটো সূত্ৰ পালন কৰা নাছিলে আৰু এইটোৱে আছিল ডবাইনাৰৰ ডাঙৰ সীমাবদ্ধতা তেওঁৰ যে ট্ৰায়াৰ্ড সূত্ৰটো বা মৌলৰ পৰ্যাপ্ত শ্ৰেণীবাদৰ তেওঁ যিটো প্ৰথমটো কনচেপ্ট আনিছিল ডবাইনাৰ ট্ৰায়াৰ্ড সেইটো বিফল হোৱাৰ কাৰণ এটাই আছিল যে তেওঁ যেতিয়া কৰিছিল তেওঁ তেতিয়া এইবিলাক বস্তু গোটেইবিলাক মৌলক এই ট্ৰায়াৰ্ডত ৰাখিব পৰা নাছিলে তেওঁ যদি গোটেইবিলাক মৌলক ৰাখিব পাৰিলে হয় তেওঁটো শুদ্ধ হ'ল সো যদি পৰীক্ষাত সুধে বোলে ডবাইনাৰ ট্ৰায়াৰ্ডৰ সীমাবদ্ধতা কি ডবাইনাৰ ট্ৰায়াৰ্ডৰ সীমাবদ্ধতা কি গম পোৱা নে যে ডবাইনে সেই সময়ত মাত্ৰ 3টা ট্ৰায়াৰ্ডহে চিনাক্ত কৰিব পাৰিছিল আৰু তো বাকিবিলাক যিবিলাক প্ৰকৃতিৰ তাৰ বাহিৰৰ যিবিলাক মৌল আছিল সেইবিলাক মৌলৰ কাৰণে বিশেষ কোনো তেওঁ ট্ৰায়াৰ্ডৰ ব্যৱস্থা কৰিব পৰা নাছিলে এইটো আছিল কি ডবাইনাৰ ট্ৰায়াৰ্ডৰ সীমাবদ্ধতা